মাছ লৈ যাও না খাও না খাও খুদা ভাত ও মোরে লড়ার মাক মাছ লৈ যাও না খাও না খাও খুদা ভাত ক্ষেত্ৰীৰ ৰজাদিনীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি ডিমৰীয়া ৰজাৰ ঐতিহাসিক পাৰখালী বিলত সমূহীয়া মাছ মৰা পৰ্ব লগতে উৰুকা মেলা মাছ মৰা এই পৰ্বত জাতি ধৰ্মৰ সম্প্ৰীতি অক্ষুণ্ণ ৰাখি বহুলোকে সমূহীয়াভাৱে মাছ ধৰে কাষ্টমাৰ পাইছেনে নাই কাষ্টমাৰ কিমান আহিছে কি কি মাছ আছে আপোনাৰ তাত কাষ্টমাৰ কেনেকুৱা আহিছে মাছ কি কি মাছ আছে কিমান কেই কেজি মাছ হয় আচ্ছ লগতে উৰুকা মেলাত বহু সংখ্যক লোকৰ সমাগম হয় এই উৰুকা মেলাত মাছ মাংস সকলো উভৈনদী হৈ পৰে ডাঙৰ ডাঙৰ চিতল ৰৌ বৰালি আৰি বিভিন্ন ধৰণৰ মাছ দেখা যায় মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল ভোগালী বিহুৰ এই উৰুকা মেলাত গুৰ মিঠৈ চিৰা মুড়ি উভৈনদী হোৱা পৰিলক্ষিত হয় গছৰ ডালত ফুলি চৰাইৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল সমগ্ৰ অসমবাসীলৈ ভোগালীৰ ওলগ যাচিছোঁ আৰু লগতে এন ই টি ভিলৈকো মই ভোগালীৰ ওলগ যাচিছোঁ ডিমৰীয়া অঞ্চলৰ এই পাৰখালী বিলৰ মেলা অকল পাৰখালী নহয় বমানী পাৰখালী আৰু জালিঘৰা বিলৰ মেলা এই ইয়াত যিটো সমূহীয়া মাছ মৰাৰ পৰম্পৰা এইটো অতি প্ৰাচীন প্ৰায় ষোল্ল সোতৰ শতিকাৰ পৰা এই অনুষ্ঠানটো চলি আহিছে ডিমৰীয়া ৰজা প্ৰান্তেশ্বৰৰ ৰাজত্বকালৰ পৰা এই অনুষ্ঠানটো চলি অহাৰ যিটো পৰম্পৰা সেইটো আছে সমগ্ৰ অসমত যিটো ভোগালীত মাছ মৰা সমূহীয়া মাছ মৰাৰ পৰম্পৰা সেইটো এতিয়া অসমৰ পৰা গৈ গৈ কেৱল ডিমৰীয়া মায়ং বা পাণবাৰী এনেকুৱা কেইখনমান স্থানতহে সীমাবদ্ধ হৈ আছে তাৰ বাবে ডিমৰীয়া মায়ং পাণবাৰী এই অঞ্চলকেইটাই কামৰূপৰ ৰজ্যৰ ৰাজ্য অৰ্থাৎ 18খন ৰাজ্যৰ ভিতৰত ডিমৰীয়া ৰজা শ্ৰেষ্ঠ ৰজা হিচাপে পৰিগণিত হৈ আহিছে আৰু এই মাছ মৰা যিটো অনুষ্ঠান সমূহীয়া মাছ মৰাৰ যিটো অনুষ্ঠান এই অনুষ্ঠানটোৱে ডিমৰীয়াৰ যিটো প্ৰাচীন ঐতিহ্য পৰম্পৰা ইয়াক অব্যাহত ৰাখিছে আৰু ই অদূৰ ভৱিষ্যতলৈ চলি থকাৰ আমি কামনা খেতিৰ পৰা নাৰায়ণ কৰৰ ৰিপৰ্ট এনি লাইভ